আসসালামু আলাইকুম, নমস্কার, কি খবর? আপোনালোক সকলোকে মই ইউটিউব চেনেলত স্বাগতম জনাইছোঁ আকৌ এবাৰ। চ' আশা কৰিছোঁ আপোনালোক বহুত ভালে আছে বুলি, আৰু মোৰ ভাল আপোনালোকৰ দুৱাৰ। আৰু এতিয়া মই পাৰ্লাৰ আহি পালোহি, চাফা তাফা কৰিলোঁ, খালি অলপ মচিবলৈ কাম বাকী আছে। ভাবিছোঁ সেইখিনি কৰিলোঁ আৰু ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি। ভিডিঅ'টো আৰম্ভ কৰোঁ যদি আপোনালোক মোৰ চেনেলত নতুন কোনোবা আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, এতিয়া মই আহি পালে সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যাব। তেন্তে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ, সোনকালে দেৰি নকৰি ব'লক। এতিয়া মই আহিলোঁ চাফা কৰিবৰ কাৰণে, এইবোৰ গ্লাছবোৰ মচিবলৈ, কাপোৰ এখনলৈ মচি আছে, তাকে ইমান ধূলি পৰে, কিন্তু চব বন্ধ হয়, কিন্তু ধূলিনো ক'ৰবাৰ পৰে নাজানো আৰু। তেনেতে দেখিলোঁ মই এটা বৰ বেলেগ ধৰণৰ পোক, তাকে চাইছে মোৰ বেয়া ভয় লাগিছে, আপোনালোকক দেখাইছোঁ, চব দেখিবলৈ বেলেগ মানে অলপ। পাঁচটা ওলাইছে, তেতিয়া চাহ খাব লৈছোঁ, কাম কৰি আছিলোঁ আৰু ভিডিঅ' এডিটিং আছিলে, এডিটিং কৰিলোঁ আজি অলপ সময় পাওঁতে আপুনি অলপ আগত, তাৰপিছত কাম কৰিলোঁ আৰু। চ' এতিয়া চাহকণ খাই লওঁ আৰু আপোনালোকৰ চাহৰ ভিডিঅ'টো শেষলৈকে, আৰু এতিয়া ভিডিঅ'টো আপলোড কৰিমহে, মই এডিটিং কৰি পেলাই অলৰেডি ক্লিয়াৰ হৈ আছে, অকল ভিডিঅ'টো আপলোড কৰিবলৈ আছে। ইয়াত নেটৱৰ্কটো মানে নেটটো ভাল হৈ আছে, সেইকাৰণে মই সদায় পাৰ্লাৰ পৰা আপলোড কৰিবলৈ ভাল হয়। চ' এতিয়া কৰিম আৰু আপোনালোকে চাব ভিডিঅ'টো। চ' এতিয়া চাহকণ খাই লৈছোঁ আৰু চাহ খাবলৈ আনিছোঁ, কেক আৰু মিঠাই আছে, আৰু ইয়াত মোৰ ভাগৰ আছে। চ' খাই লওঁ। এতিয়া আমি ঘৰ গৈ আছোঁ, বহুত বেছি দেৰি হৈছে, মানে মহৰমৰ দোৱা আছে যে সেইবাবে তাকে বহুত দেৰি হৈছে, এতিয়া ঘৰত গৈ আপোনাক লগ পাম মই। হেই গাইজ, মই ঘৰ পালোহি এতিয়া, আৰু মানে একদম পুৰা ফুল স্পীডত দৌৰাদৌৰি হৈ আছে, দোৱা আছে যে মই কৈছোঁ আপোনালোকৰ মহৰমৰ দোৱাৰ কাৰণে অকণ সোনকালে আহিলোঁ ঘৰলৈ, মানে ৰুমবাইদেউ ঘৰত আছে, মানে ডাঙৰ বাহঁতৰ ঘৰত আছে দোৱা। চ' তালৈ যাম এতিয়া, মই পটাপট চেঞ্জ কৰোঁ আৰু ভাত খাওঁ, বিৰাতে ভোক লাগিছে মানে। চ' এতিয়া ভাতকেইটা খাই লওঁ, তাৰপিছত আপোনালোকক মই সকলোবোৰ দেখাম, এতিয়া যাওঁ মই চেঞ্জ কৰি লওঁ। এতিয়া মই ভাত চাত খাই পিনি ৰুমবাইদেউ ঘৰত আহি গ'লোঁ, আৰু এয়া সকলোবোৰ মিঠাই চিঠাই উলিয়াই থকা হৈছে, মানে ইয়াতে আমি চবেই মিলি পিনি কৰি দিয়া নিচিনা হৈছে, কাৰণ ডাঙৰ মাৰি গাটো ভাল নাই যে, সেইবাবে এইবোৰ হালোৱা হৈছে, ময়দা হালোৱা বনাইছিলে, বৰফি, লাডু এনেকৈ, আৰু এয়া জামাতৰ মানুহ বহি আছে। অকণমানকৈ ভিডিঅ' কৰিব পাৰিলোঁ আৰু, ইমান বেছিকৈ কৰিব নোৱাৰিলোঁ, আৰু সেইকণকে আপোনালোকক দেখাম বুলি ভাবিলোঁ। তাৰপিছত এতিয়া আমি খাই বৈ বহি আছোঁ, অকণমান ৰেষ্ট লৈ লৈছোঁ, তাৰপৰা ঘৰলৈ যাম আৰু, খাই পিনি অকণ নেম বহিছোঁ আৰু, সেয়া ডাঙৰ মাইক অকণমান আপোনালোকক দেখাই দিছোঁ চব। হেই গাইজ, ইমান জ্বলা পাপৰি চাটখিনি, মানে মই একদম মিউট হৈ গ'লোঁ আৰু, মোৰ মানে মাত কথা নাইকিয়া নোলোৱা হৈ গ'ল মোৰ পৰা, দুচামুচ খায় মই নেখালোঁ আৰু। তাৰপৰা এতিয়া মই এইখিনি যিখিনি মানে কি অলপ মিঠা আছিলে, মই সেইখিনি গম নাপাওঁ যে তাত মিঠা আছিলে, মানে পেক কৰাই লৈহে আহিছিলোঁ, আৰু মানে ইমান মজা, ইমানেই টেষ্টি বনাইছে, মানে খাই কিন্তু বঢ়িয়া লাগিলে। আমাৰ দোকানৰ আগতে মানে আছে, তাত কমপ্লেক্সটোৰ আগতে মানে খুলিছে, তাত এতিয়া সদায় খাব পাৰিম, ভালেই লাগিব, কিন্তু খাই যে বিৰাট টেষ্টি মানে। এতিয়া এটা আছে কিন্তু মই নেখাওঁ, আৰু পেটটো মানে দুচামুচ মই জলকীয়া খাই দিলোঁ, কিন্তু মোৰ পেট ইমানেই জ্বলা, মানে পেটলৈকে একদম পুৰি যোৱা নিচিনা লাগিলে, কিন্তু মই জ্বলা ইমান বেছি খাব নোৱাৰোঁ। তাৰপৰা এতিয়া মিঠাটো আছে, কিন্তু মিঠাটো মই এতিয়া নেখাওঁ, মানে জ্বলাটো অলৰেডি বহুত কিবা লাগি গ'ল যে সেইটো কাৰণে। তাৰপৰা একদম পানী খুৱাইছোঁ, ফ্ৰিজৰ পানী পূৰা খাইছোঁ, ইমানেই বেছি জ্বলা, কিন্তু খাবলৈ বিৰাট টেষ্টি, বহুত ধুনীয়া খাবলৈ। চ' এতিয়া যাওঁ মই, এইবোৰ অলপ সামৰি মেলি লওঁ, আৰু নিজনা অৱস্থাটো কি হৈ আছে, এইবোৰ বিচনাৰ অৱস্থা, ঘৰৰ অৱস্থা এয়া, আৰু এতিয়া মই গেৰিদুৱে হঁহুৱাই আছে মোক। এতিয়া মই যাওঁ, এইখিনি চাফা তাফা কৰি লওঁ, তাৰপিছত আপোনালোকে লগ পাম, চাই থাকক ভিডিঅ'টো শেষলৈকে। জ্বলা বহুত, জ্বলা বহুত বেছি জ্বলা, মানে একদম অভাৰ জ্বলা। নামটো কি আছিলে, কি কৈছা নামটো? ভিডিঅ'টো ৰিডুৱে কৰি দিলে, মানে মইহে গম নাপাওঁ, মোবাইলটো ক'ত থৈ পিনি ছাইডতে থ'লোঁ, কিন্তু মই সেই ভিডিঅ' কৰিলে যে, তাৰপিছত মানে কৈছোঁ তাক, মই নিদোঁ এডোখৰ, তই এনেই কৰিছ, লাভ নাই, কিন্তু তাৰপিছত দি দিলোঁ আৰু, মানে কি আপোনালোকক দেখালোঁ আৰু অকণমানকৈ। তাৰপৰা আহি খাই আছে পাপৰি চাট, আৰু মই এইফালে কাপোৰ কানিবোৰ জাপি আছোঁ, ইমান বেছি কাপোৰ মানে আমাৰ ঘৰটোত ক'বলৈ বাকী নাই,
কিন্তু উপায় নাই আৰু তেনেকৈ জাপি মেলি কৰি যাবতো লাগিবই। সেয়ে তেন্তে চাব ভিডিঅ'টো শেষলৈকে, মই দেখাও বোলো কি কৰোঁ কি নকৰোঁ। আমি এতিয়া লগ পাইছোঁ আপোনালোক একেবাৰে পিছদিনাখন ৰাতিপুৱা, আৰু মই গৈ আছোঁ, মানে আমি গৈ আছোঁ দৰবাৰ ফিল্ডলৈ, মানে বাই এজনীৰ ঘৰলৈ গৈ আছোঁ। তেন্তে গৈ লওঁ, তাৰপিছত মই আপোনালোকক লগ পাম। তাত কি কৰোঁ কিনো কৰোঁ দেখাবলৈ চেষ্টা কৰিম। আৰু কিন্তু মোৰ পাৰ্লাৰ আহিবলৈও আছে, কিন্তু মই আপোনালোকক আহি লগ পাই আছোঁ। আমি আহিলোঁ, আহি পিনি এতিয়া পাৰ্লাৰ পালোহি, আৰু তাতে মানে কি চাহ খাই আমি গুচি আহিলোঁ, কাৰণ ৰখি আছিলে পাৰ্লাৰত কাষ্টমাৰ, ৰখি আছিলে হীনা বাই, ৰখি আছিলে সব, ৰখি আছিলে। সেইকাৰণে মানে গুচি আহিলোঁ সোনকালে, আৰু মানে সোনকালে কি 12 বাজিয়ে গ'ল আৰু পাৰ্লাৰ খোলোঁতে। তাকে এতিয়া হীনা বাই এইবোৰ ৰুমি বাইক কিবা এটা ফেচিয়েল কৰি আছে, তাকে দেখালোঁ আপোনালোকক। সেই গাইজ, এতিয়া আমি গৈছোঁ তালৈ ভাত খাবৰ কাৰণে, এতিয়া ওলাই আহিলোঁ, কিন্তু ইমান দৌৰাদৌৰিত আহিছোঁ নহয়, বহুত দৌৰাদৌৰি আহিছোঁ। এতিয়া আমি পুখুৰী পাৰে হৈ পিনি দৰকাৰ ফিল্ড যাম, চ' তাত ভাত খামগৈ। তেন্তে চাব ভিডিঅ'টো সকলোৱে শেষলৈকে, আৰু যদি ভাল লাগিছে তেন্তে প্লিজ লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমি গৈ আছোঁ, আহি পালোহি, আৰু ভাত খাবলৈ লৈছোঁ। আপোনালোকক যিমান পাৰিছোঁ অকণ অকণকৈ দেখাবলৈ চেষ্টা কৰিছোঁ, তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এতিয়া আমি ঘৰ আহিবলৈ হৈছে, আৰু সেইকাৰণে তাৰ আগত চাহ অকণমান খাইছোঁ। এতিয়া ঘৰলৈ যাম, মই আপোনালোকক একদম ঘৰত গৈ লগ পাই আছোঁ। চাব ভিডিঅ'টো শেষলৈকে। সেই গাইজ, আহিলোঁ ঘৰলৈ, আৰু আহি নাক ফুটাব লৈছোঁ। মানে ওচৰৰ ছোৱালীজনী, ভণ্টি এজনী, তাইক নাক ফুটাই দিব লাগে। মই যে গাউনটো লৈ আহিছোঁ পাৰ্লাৰৰ পৰা, তাকে চাওক নাক কেনেকৈ ফুটাই। মই আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। তাই মোক আজি কেইবাদিনৰ পৰা কৈ আছে আনিবলৈ, কিন্তু মই সদায় পাহৰি আহোঁ, আৰু আজি লৈ আহিলোঁ ফাইনেলি। আনি পিনি তাইক এয়া ফুটাই দিলোঁ, তাই অকণমান দুখ পালে আৰু, ইমান বেছিও দুখ নাপায়। হেল্ল' গাইজ, ভাবিছোঁ ভিডিঅ'টো যে এইখিনিতে শেষ কৰোঁ বুলি, আৰু ইমান টোপনি আহিছে নহয়, ইমানেই টোপনি আহিছে, মানে কাপোৰ এইখিনি যাবলৈ আছেই, সেইফালে বিছনাত মোৰ যে একো কৰিবলৈ মন যোৱা নাই, ক'ৰবাত ফুৰি আহিলে সঁচাকৈ। আৰু মানে কিবা মানে অকল এঠাইতে থকা নহ'লে যে, দোকানৰ পৰা তালৈ গ'লোঁ, তাৰপৰা আকৌ দোকান, এনেকুৱাই কৰি থকা হ'ল যে কিবা লাগিছে, কিবা লাগিছে মানে সেইটো কাৰণে, আৰু ইমানেই টোপনি আছে। ভাবিছোঁ ভাত খাই যেনেদৰে হওঁগৈ, মই কাপোৰখিনি আনিলে অলপ অলপকৈ জাপি থ'ম আৰু, কিন্তু যাওঁ এতিয়া ভাত খাওঁগৈ। আৰু ভাবিছোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ বুলি, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে, আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। শেষলৈকে চোৱাৰ বাবে বহুত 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 বেছি ধন্যবাদ। আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে বুলি, আৰু যদিও নাই কৰা তেন্তে প্লিজ কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মই আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যাব। আজিৰ ভিডিঅ' এইখিনিতে শেষ কৰিছোঁ, আকৌ লগ পাম অহাকাইলৈ এটা নতুন ভিডিঅ'ৰ সৈতে। তেন্তে আজিলৈ বাই।